আলফা স্বাধীনৰ মৃত্যুদণ্ডৰ সন্মুখীন হোৱা বৰপেটাৰ ধনজিত দাসৰ কণমানি সন্তানৰ ভৱিষ্যত কি হ'ব? জটিল ৰোগত আক্ৰান্ত কণমানিটোক প্ৰতি মাহে প্ৰয়োজন হয় তেজৰ। এতিয়া এই ঘটনাৰ পিছতে শিশুটিৰ ভৱিষ্যতক লৈ উদ্বিগ্ন হৈ উঠিছে মাতৃ আৰু তেওঁৰ আত্মীয়সকল। ইতিমধ্যে আমি জনাইছো আজি এটা খবৰ আলফা স্বাধীনে সংবাদ মাধ্যমলৈ এটা ইমেইল বার্তা প্ৰেৰণ কৰিছে য'ত দাবী কৰিছে যে নতুন সদস্যক আত্মসমৰ্পণৰ উচতনি তথা প্ৰলোভন দিয়াৰ অভিযোগত মৃত্যুদণ্ড বিহা হৈছে বৰপেটাৰ যুৱক ধনজিত দাসক সমান্তৰালকৈ বাইহেটা চাৰিআলিৰ যুৱক সঞ্জীৱ শৰ্মাক আৰক্ষী তথা সেনাৰ হৈ চোৰাংচোৱাগিৰি কৰাৰ অভিযোগত মৃত্যুদণ্ড বিহা বুলি দাবী কৰা হৈছে এই ইমেইল বাৰ্তাত আৰু তাৰ পিছতে এতিয়া শোকৰ ছাঁ পৰিছে কান্দোনৰ ৰোল উঠিছে বৰপেটা আৰু বাইহেটাৰ ধনজিত আৰু সঞ্জীৱৰ বাসগৃহত আৰু বিশেষকৈ এইখিনি মুহূৰ্তত আমি দেখুৱাইছো ধনজিত দাসৰ সেই কণমানি পুত্ৰ সন্তান এই কণমানি পুত্ৰ সন্তানে পৃথিৱীৰ কোনো এটা বিষয় ভালদৰে বুজি উঠা নাই আৰু তেনে সময়তে পিতৃৰ এই খবৰ আহিছে কিন্তু তাৰ লগে লগে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে এই কণমানি সন্তানটো জটিল ৰোগত আক্ৰান্ত হৈ আছে ধনজিত দাসৰ এই কণমানি সন্তানটোৰ ভৱিষ্যত কি হ'ব তাকে লৈ এতিয়া দুঃচিন্তাত ভুগিছে ধনজিত দাসৰ পত্নী আৰু তেওঁৰ আত্মীয় নিৰঞ্জন আছে আমাৰ সৈতে বৰপেটাৰ পৰা নিৰঞ্জন পুনৰবাৰ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে এতিয়া নিৰুপায় হৈ উঠিছে পৰিয়ালটো দিক বিদিক হেৰুৱাইছে এই খবৰ লাভ কৰাৰ লগে লগে কাৰণ ধনজিত দাসৰ পুত্ৰ সন্তান জটিল ৰোগত আক্ৰান্ত নিশ্চয়কৈ জয়ন্ত আমি দেখুৱাইছোঁ তেওঁৰ পত্নীয়েও কৈছে আৰু যে তেওঁৰ যি কণমানি সন্তান চাৰি বছৰীয়া এটা কণমানি সন্তান আছে তেওঁ জটিল ৰোগত আক্ৰান্ত হৈ আছে যাৰ বাবে তেওঁ যি ধনজিত দাস নিৰুদ্দেশ হোৱাৰ ডেৰমাহ আগৰ পৰাই তেওঁ ইয়াত তেওঁৰ মাতৃগৃহত আছে আৰু কাৰণ তেওঁৰ যি চিকিৎসা কৰিবলৈ সক্ষম নহয় ধনজিত দাস আৰু সেইবাবে তেওঁ মাতৃগৃহত আছে আৰু ঘৰত কোনো নাই গতিকে চোৱা চিতা কৰিব লাগে তাৰ ব্যৱস্থা কৰিবলৈ তেওঁ মাতৃগৃহত আছে আচলতে মাতৃগৃহখনো ক'ব লাগিব এক জৰাজীৰ্ণ এটা গৃহ আৰু তেওঁৰ পত্নীৰ যি ধনজিত দাসৰ পত্নীৰ যি পিতৃ আছে পিতৃ দিন হাজিৰা কৰে তেওঁ দিন হাজিৰা কৰি ঘৰখন পোহপাল দি আছে কিন্তু তথাপিও তাৰ মাজতে আহি ঘৰত থাকিবলগীয়া হৈছে কিন্তু আজি যিটো খবৰ আহি পৰিছে যে আলফাই মৃত্যুদণ্ড দিছে তেওঁ পত্নী বা তেওঁৰ ইয়াৰ যি স্থানীয় লোক আছে প্ৰতিজন লোকে আহ্বান কৰিছে যদি এতিয়ালৈকেও তেওঁক মৃত্যুদণ্ডৰে দণ্ডিত কৰা হোৱা নাই গতিকে অসমীয়া যুৱক হিচাপে বা অভাৱী যুৱক হিচাপে ঘৰখনৰ একমাত্ৰ উপাৰ্জনকাৰী যুৱক হিচাপে সেই যিজন সৰু ল'ৰা আছে সৰুজনৰ ল'ৰাজনৰ মুখলৈকে চাই এবাৰৰ কাৰণে অন্তত তেওঁক ৰেহাই কৰি দিব লাগে এই আহ্বান জনাইছে কিন্তু এই যিটো ক'ব লাগিব এক শোকাকুল পৰিৱেশ আৰু প্ৰতিজন লোকে যেন শোকত ভাগি পৰিছে ইয়াত যি আছে কিন্তু দেখা গৈছে যে আচলতে যি অভাৱীবিলাককে টাৰ্গেট কৰা হৈছে নেকি আৰু যি কোৱা হৈছে যে আৰক্ষীৰ চোৰাংচোৱা কৰা হৈছে যদি আৰক্ষী যদি সঁচাকৈ চোৰাংচোৱা গুৰি কৰিছে তেনেহ'লে অভাৱী লোকক তেনেধৰণে পঠোৱা হৈছে নেকি এই প্ৰশ্ন এটা ৰাইজৰ মাজত জুমুৰি ধৰিছে আৰু এই কথালৈয়ে আচলতে ইয়াত মানুহখিনিয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যাতে এনেধৰণৰ কথা নহয় আৰু যি যুৱক অসমীয়া যুৱকক যাতে মৃত্যুদণ্ডৰে দণ্ডিত নকৰে সেইটো আহ্বান জনাইছে মই প্ৰথমতে আকৌ এবাৰ মই ঘৰৰ পৰিৱেশ দেখুৱাব বিচাৰিছোঁ আচলতে ঘৰৰ পৰিৱেশে দেখুৱাব পাৰোঁ আমি বাৰ প্ৰতিবাৰে তেওঁৰ ভাষ্য ল'বলৈ ইচ্ছা নকৰে তথাপিও মই পৰিৱেশ দেখুৱাইছোঁ এই ঘৰখন একেবাৰে শোকত মিয়মান হৈ আছে আৰু এইখন হৈছে তেওঁৰ এখন জৰাজীৰ্ণ ঘৰ মই গোটেই ঘৰৰ পৰিৱেশটো দেখুৱাইছোঁ এইটো হ'ল ধনজিত দাসৰ পত্নীৰ পিতৃগৃহটো এক জৰাজীৰ্ণ এক ঘৰ আৰু ইয়াতে তেওঁৰ পত্নী আছে কাৰণ তেওঁ যি একমাত্ৰ সন্তানৰ ভৱিষ্যতৰ কথা চিন্তা কৰিয়ে তেওঁলোকে ইয়াত আছে আৰু মই স্থানীয় বাসিন্দাগৰাকীৰ লগত আৰু আকৌ এবাৰ গৈছোঁ একমাত্ৰ তেওঁৰ পুত্ৰ তেওঁ তাকো বেমাৰত ভুগি আছে গতিকে তেওঁ সেইকাৰণেহে ইয়াতে আচলতে থাকিব লগা পৰিস্থিতি হৈছে কিন্তু আজি শোকাকুল পৰিৱেশ আৰু এই যিটো মৃত্যুদণ্ডৰে দণ্ডিত কথা ওলাইছে কি ক'ব আচলতে নাই এইটো সিদ্ধান্ত আচলতে পৰেশবৰুৱা ডাঙৰীয়া ল'ব নালাগিছে পুনৰবাৰ ক'ম এই সিদ্ধান্তটো পৰেশবৰুৱা ডাঙৰীয়া ভুল সিদ্ধান্ত হৈছে কাৰণ দুজনকৈ অসমীয়া যুৱকক এনেকৈ মৃত্যুদণ্ডৰ আদান দিব নালাগিছিল আচলতে অন্য ধৰণৰ শাস্তি প্ৰদান কৰক কোনো কথা নাই আচলতে যদি তেওঁলোকে কি ভাবি গৈছিলে আলফা চাৰিআলিলৈ আমিও জ্ঞাত নহয় আচলতে যি নহওক এজন কাপোৰৰ দোকানত থকা এজন সাধাৰণ ল'ৰা হয়
কোনোমতে কাপোৰ দোকান থাকি কেনে তেওঁ ঘৰখন পোহপাল দি আছিলে। এই 4 বছৰীয়া সন্তানটিৰ বেমাৰীয়া সন্তান আছিলে, বেমাৰ হৈ থাকে মাহে মাহে, তেওঁৰ বহুত টকাৰ প্ৰয়োজন হয় বেমাৰ দেখুৱাৰ কাৰণে। তেনেকুৱা স্থলতো তেওঁ সেই সিদ্ধান্ত চৰ সিদ্ধান্ত লৈছিলে যে আলফালৈ যাম বুলি শুনিছিলোঁ। আৰু হঠাতে আজি শুনিলোঁ যে আলফা স্বাধীনৰ সেনাধ্যক্ষ সুৰেশ বৰুৱা ডাঙৰীয়াই তেওঁৰ লোক দুজনকে আচলতে মৃত্যুদণ্ডৰ ৰায়দান দিয়া বুলি শুনিছোঁ। আমি মৰ্মাহত হৈছোঁ আচলতে এনেকুৱা ধৰণৰ ৰায়দান দিব বুলি, অন্তত সুৰেশ বৰুৱা ডাঙৰীয়াই এনেধৰণৰ ৰায়দান দিব বুলি আমি ভবা নাছিলোঁ আচলতে। যিয়ে নহওক, যদিও ৰায়দান দিছে, এতিয়ালৈকে যদি কিবা কাৰণত যদি মৃত্যুদণ্ড হোৱাও নাই, তেতিয়াহ'লে দুজন ল'ৰাকে, দুজন অসমীয়া যুৱককে সুশৰীৰে যাতে আমাৰ নিজ নিজ গৃহলৈ উভতাই পঠায়, আৰু যদি দুখজনক কাৰণত যদি মৃত্যুদণ্ড হৈছেও তেওঁলোক দুজনৰ মৃতদেহ উঠা খুব ৰাষ্ট্ৰীয় সন্মানেৰে আচলতে পঠাই দিলে আমি আনন্দিত হ'ম। তেনেকুৱা ধৰণৰ কথা আমি পুনৰবাৰ পৰেশ বৰুৱা ডাঙৰক অনুৰোধ জনাম যে যদি মৃত্যুদণ্ড দিয়া নাই, তেওঁলোক দুজনক অনতি পলমে সুশৰীৰে আমাৰ গৃহলৈ উভতাই পঠাওক। আৰু এখন একদম জৰাজীৰ্ণ পৰিয়াল, দুখীয়া পৰিয়াল, এটা একমাত্ৰ সন্তান, তাৰো অসুখ, কিন্তু এওঁলোকৰ ভৱিষ্যতটো কি হ'ব আচলতে? হয়, এতিয়াতো নিজৰ আচল মানুহজন হেৰাই পেলালে, সেই সংসাৰখনৰ আৰু কোনো অৱস্থা নাথাকে। এই সংসাৰৰ দায়িত্ব কোনে ল'ব? পৰেশ বৰুৱা ডাঙৰলৈ ল'ব নেকি? যদি তেওঁ লয়, কাৰণ তেওঁ যদি মৃত্যুদণ্ড ৰায়দান দিব পাৰে, এখন সেই দুখন সংসাৰৰ দায়িত্ব নিশ্চয় ল'ব লাগিব। নহ'লে আমি তেখেতক তীব্ৰ গৰিহণা জনাম আচলতে। যদি মৃত্যুদণ্ডৰ দৰে ৰায়দান দিব পাৰে, তাৰপিছত যদি সংসাৰ দুখনৰ দায়িত্ব তেখেতে নলয়, তেতিয়াহ'লে আমি পৰেশ বৰুৱাক তীব্ৰ গৰিহণা দিম। সেয়া আমি অসমীয়া যুৱক হিচাপে কৈছোঁ আচলতে, কাৰণ অসমীয়া যুৱক হিচাপে কৈছোঁ, দুজন অসমীয়া যুৱকক তেওঁলোকে হত্যা কৰিছে আচলতে। যিয়ে নহওক, যদি হত্যা কৰিছে বিলাক ক'বলগীয়া নাই, আৰু যদি কিবা কাৰণত হত্যা কৰা নাই, অনুৰোধ জনাম দুয়োটা যুৱককে উভতাই পঠালে আমি আনন্দিত হ'ম। নিশ্চয়কৈ জয়ন্ত, আচলতে ক'ব লাগিব, যদি সঁচাকৈ যদি এতিয়ালৈকে তেওঁক মৃত্যুদণ্ডৰে দণ্ডিত কৰা নাই, পৰেশ বৰুৱা ডাঙৰীয়া এবাৰ ভাবি চাওক, অন্তত এই যিটো পৰিয়ালো আমি মৰ্মবেদনা দেখিবলৈ পাইছোঁ। কাৰণ এজন যি একজন সৰু ল'ৰা, যাৰ 4 বছৰ, তেওঁ আজি পৃথিৱীৰ খবৰ একো জনাই হোৱা নাই, গতিকে তেওঁৰ মুখলৈ চাই হ'লেও এবাৰ হ'লেও তেওঁক মৃত্যুদণ্ডৰ পৰা ৰেহাই দিয়ক, আৰু এই আহ্বানটোৱে সকলোৱে জনাইছে ইয়াৰ স্থানীয় বাসিন্দাই। জয়ন্ত হয়, ধন্যবাদ নিৰঞ্জন, ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। আৰু এই স্থানীয় লোকসকলৰ এটাই কথা, এইখিনি মুহূৰ্তত মৃত্যুদণ্ডৰ ৰায় বিহা হৈছে, যদিহে মৃত্যুদণ্ড এতিয়াও হোৱা নাই, তেতিয়াহ'লে উভতাই পঠিওৱা হওক সুশৰীৰে, কাৰণ এই পৰিয়ালকেইটাৰ মুখলৈ চাই পৰেশ বৰুৱালৈ এই আহ্বান জনাইছে স্থানীয় লোকসকলে, যাতে অতি শীঘ্ৰেই উভতাই পঠিওৱা হওক, লাগিলে বেলেগ শাস্তি প্ৰদান কৰা হওক, আৰু এনেকুৱা ধৰণৰ কাতৰ অনুৰোধ জনোৱা হৈছে, কাৰণ এই মুহূৰ্তত ভৱিষ্যত শূন্য হৈ পৰিছে, ভৱিষ্যত অন্ধকাৰ হৈ পৰিছে এই ভুক্তভোগী পৰিয়ালকেইটাৰ। কাৰণ সাধাৰণ কাপোৰৰ দোকানত থাকি পৰিয়াল পোহপাল দিছিল ধনজিতে, আৰু এই ধনজিতৰ 1.5 মাহ ধৰি সন্ধান নাই। আলফাৰ শিবিৰত আছিল, আলফাৰ শিবিৰৰ পৰা ভিডিঅ' প্ৰেৰণ কৰা হৈছিল, য'ত সেই ভিডিঅ' তোলপাৰ লগাইছিল ৰাজ্যত, আৰু অৱশেষত আজি এই ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰা হ'ল, ইমেইল বাৰ্তা প্ৰেৰণ কৰা হ'ল সংবাদ মাধ্যমলৈ, য'ত কোৱা হ'ল মৃত্যুদণ্ডেৰে দণ্ডিত কৰা হৈছে এই দুই যুৱকক। আৰু তাৰপিছতে মূৰৰ সৰগ ভাগি পৰিছে, এতিয়া মূৰৰ ওপৰত সৰগ ভাগি পৰিছে এই ভুক্তভোগী পৰিয়ালকেইটাৰ, দিক বিদিক হেৰুৱাইছে, অসহায় হৈ পৰিছে এই পৰিয়ালকেইটাক, কাৰণ ধনজিতৰ পুত্ৰ হৈছে এজন ৰোগীয়া সন্তান, কাৰণ এই ৰোগীয়া সন্তানৰ চিকিৎসাৰ বাবে বহু অৰ্থৰ প্ৰয়োজন হয়, গতিকে কি ক'ব, কৰিব, কলৈ যাব, তাকে লৈ সন্দিহান হৈ উঠিছে ধনজিতৰ পত্নী আৰু পৰিয়াল। আলফা স্বাধীনে মৃত্যুদণ্ড দিয়াৰ বাতৰি ওলোৱাৰ পিছতে সঞ্জীৱ শৰ্মাৰ বাইহাটাৰ বাসগৃহটো শোকাকুল পৰিৱেশ। আলফাই এই সৰু ল'ৰাটোৰ ক্ষেত্ৰত এনে পদক্ষেপ ল'ব নালাগিছিল বুলি কেমেৰাৰ সন্মুখত হুক হুকাই কান্দি উঠিল সঞ্জীৱৰ পিতৃ মাতৃয়ে। ভগৱানেতো ভগৱান নহয়, ইও একদিন মৰব, ইওতো অসমৰ মানুহ, ই অসমৰ মানুহে অসমক বিবেচনা কৰি যাব লাগিছিল, বোলে পেটৰ ভোকত আছি আছিল, তুই খাব নাপায় কাৰণে সেইখিনি কথা বিবেচনা কৰিব লাগিছিল, তাৰ ঘৰ খান্দা কেনেকুৱা এইটো কথা বিবেচনা কৰিব, তাৰ বাপেক মাকবা কেনেকৈ খাব নাপাওঁ হৈ আছে, মই এখন ৰুচি দেখিছে বেলেগ তাৰ খুজি আনিছোঁ চলিৰ কাৰণে, আজি কৰ্ম যোনটো কৰ্ম কৰিব পাৰিছে তাকে লৈ গেছি, হয়নে নহয়? এতিয়াতো নাও নাও চলি, এতিয়াতো কৰ্ম কৰিব নোৱাৰে, মই মানুহৰ ঘৰে ঘৰে খুজি খুজি আনিছোঁ, এই চাউল খুজি আনিছোঁ, দেখিছোঁ ৰাতিপুৱা ওলাই গেছোঁ,
কিনা কিনা খুঁজি খুঁজি আনছো মই পেটৰ হত গেছে কিন্তু মই অভিশাপ দিছো জানাকা আজি মই দুখ পাইছো পরে বড় সেইটো ভগৱান নহয় তাৰ চলি পলি এনেকে মৰবো মই আজি কৈছো এখন মুখে লৈ কৈছো নৰে ৰাখবা আৰু যোনে পতেছি পাৰ্শ্বৱৰ্তী মহন্ত তাৰো চলি পলি তিনি চলি এনেকে পগলা হৈ মৰবো আজি মোক তিনি জাংগে মৰছি তাৰো তিনি মৰছি যেন গম পাব তাৰো চলি মৰবো তিনি গম পাব ভগৱান নহয় না ভগৱানে বিচাৰ কৰিছে একদিন ভগৱানে তাৰো চলি পলি এনেকে নিব সেইদিনাহ'লে সিও দুখ কৰব কিন্তু আজি মই দুখ কৰি লাভ নাই মোৰ চলি কাৰণে যে মৰছি মাৰছি হয়নে নহয় কিন্তু মাৰিব নালাগে গোটেই দিব লাগিছিল ইমান অনুৰোধ যদি ইমান কাকতি মিলি মানুহৰ মানৱতা নাই মানুহ যদি মানৱতা থাকি লৈ মই ইমান আক্ৰান্ত হৈ কাৰণে চলিটো খুজিছোঁ কিবা বেয়া হৈছে বেয়া ক্ষতি কৰিছে মই ক্ষতিপূৰণ দিম বুলি কৈছোঁ মাটি সম্পত্তি বেছি হ'লে আলফাক দিম বুলি কৈছোঁ তহঁতৰ যদি কিবা ক্ষতি কৰিছে আৰু পুলিচকো কৈছোঁ যদি তহঁতৰ কিবা লছ কৰিছে পইচা আনা বুলি কৈছে 20,000 টকা মই 20,000 টকা মাটি বেছি দিম বুলি কৈছোঁ যদি খুজি খাওঁ মাটি ঘৰ ভিতৰত বিক্ৰী কৰি দিম বুলি কৈছোঁ পুলিচে কৈছে আমাৰ 20,000 আপোনালোকে নিহত কৰিলে বুলি বহুত দুখ পাইছোঁ এওঁলোকৰ পৰা গম পালোঁ দেউতাকে বহুত দুখ কষ্ট কৰি হাজিৰা কৰি চলি থকা কৰিছিলে কিন্তু নুবুজাৰ কাৰণে ঘৰখনৰ পৰা ওলাই গ'ল আপোনালোকে ইমান ভুল কৰিব নালাগিছে অন্ততঃ কেইটামান দিন ৰাখিব লাগিছিলে অলপমান বুজা হোৱাৰ পিছত আলফাই হত্যা কৰিলে বুলি এইমাত্ৰ গম পালোঁ মাৰিব নালাগিছিলে বহুত দুখ পালোঁ কষ্ট পালোঁ এতিয়া দেউতা হাজিৰা কৰিবলৈ ওলাই গৈছে দেউতাকে তাৰ পৰা অহাৰ পিছত কি অৱস্থা হ'ব মোক মাৰি পেলাব মোৰ কাৰণে এনেই তেওঁ বেয়া পায় আপোনালোকে বহুত দুখ দিলে মাৰি পেলাব নালাগিছিলে আহিনত জন্ম আছিলে ঘূৰি আহিন পৰাই নাই বুজি বুজি পোৱা হোৱা নাছিলে ইমান বাৰে বাৰে অনুৰোধ কৰিছিলো পৰেশবোৰক তেওঁ বুজিবৰ চেষ্টা আলফা স্বাধীনে এই দুই যুবকক মৃত্যুদণ্ড বিহাৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বিধায়ক অখিল গগৈ দণ্ড হত্যাকাণ্ড এনেকুৱা ধৰণৰ যিবিলাক বিষয় সেই বিষয়বিলাক আমি কেতিয়াও কোনো ক্ষেত্ৰতেই ছাপৰ্ট নকৰোঁ আমি গণতান্ত্ৰিক নাগৰিক গণতান্ত্ৰিক নাগৰিকে কেতিয়াও আনৰ জীৱন কাঢ়ি ল'ব নোৱাৰে ৰাজনীতিৰ এক গুৰুত্বপূৰ্ণ প্ৰসংগ ৰাজনীতিৰ যেন হটস্পটত পৰিণত হৈছে অসম অসমলৈ এতিয়া ৰাষ্ট্ৰীয় নেতাৰ সোঁত বৈছে একে লেথাৰিয়ে অমিত শ্বাহ কেজৰিৱালৰ অসম ভ্ৰমণ আহিব তৃণমূল নেতা অভিষেক বেনাৰ্জীও 9 আৰু 10 মে'ত অমিত শ্বাহৰ অসম ভ্ৰমণ 11 মে'ত তৃণমূলৰ সম্পাদক অভিষেক বেনাৰ্জীয়ে অসম ভ্ৰমণলৈ আহিব আনহাতে 29 মে'ত অসমলৈ আহিব অৰবিন্দ কেজৰিৱাল এতিয়া যেন ৰাজনীতিৰ হটস্পটত পৰিণত হ'বলৈ গৈ আছে অসম এজনৰ পিছত আনজন ৰাষ্ট্ৰীয় নেতাৰ অসম ভ্ৰমণ অহা দুদিনীয়া কাৰ্যসূচীৰে 9 আৰু 10 মে'ত অসমত উপস্থিত হ'ব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ 11 মে'ত আহিব তৃণমূল নেতা অভিষেক বেনাৰ্জী আৰু তাৰ পিছতে 29 মে'ত অসমলৈ আহিব আম আদমি পাৰ্টীৰ মুৰব্বী তথা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল কংগ্ৰেছৰ দুৰৱস্থাৰ বাবে ৰিপুণ বৰাক জগৰীয়া কৰিলে নুৰজামাল চৰকাৰে কংগ্ৰেছৰ 3 বাৰৰ প্ৰাক্তন মন্ত্ৰী নুৰজামাল চৰকাৰ আজি কংগ্ৰেছৰ পৰা অব্যাহতি ল'লে নুৰজামাল চৰকাৰে কংগ্ৰেছৰ দুৰৱস্থাৰ বাবে ৰিপুণ বৰাক জগৰীয়া কৰি অব্যাহতি ল'লে চৰকাৰে শাৰীৰিক অসুস্থতাৰ বাবে ৰাজনীতিৰ পৰা অব্যাহতি লোৱাৰ কথা সংবাদ মাধ্যমৰ আগত উল্লেখ কৰিলে নুৰজামাল চৰকাৰে বিশ্বনাথ চাৰিআলিৰ পৰা 3 বাৰকৈ বিধায়ক হৈছিল চৰকাৰ 3 বাৰ বিধায়ক হৈ 3 বাৰে মন্ত্ৰী হৈছিল চৰকাৰ এতিয়া শৰ্শইকীয়া আৰু তৰুণ গগৈৰ নেতৃত্বত মন্ত্ৰীসভাত মন্ত্ৰীৰ দায়িত্ব পালন কৰিছিল নুৰজামাল চৰকাৰে শাৰীৰিক অসুস্থতাৰ বাবে কংগ্ৰেছৰ পৰা অব্যাহতি লোৱাৰ কথা কৈছে যদিও লগতে আন কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে ৰিপুণ বৰাৰ বাবে আজি এই অৱস্থা হৈছে দুৰৱস্থা হৈছে কংগ্ৰেছ দলৰ এই কথা News18ৰ আগত সদৰি কৰিলে নুৰজামাল চৰকাৰে ইয়াৰে সৈতে সময় হ'ল মিডডে 18ৰ পৰা বিদায় লোৱাৰ নমস্কাৰ